নমস্কাৰ, দীপিকা কিটচেন এণ্ড ব্লগছৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক সকলোকে পুনৰবাৰ আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ ব্ৰেডৰ এটি বৰ সুন্দৰ ব্ৰেকফাষ্ট ৰেচিপি। অতি কম সময়তে আপোনালোকে এই ৰেচিপিটো বনাব পাৰিব। আৰু মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব, আৰু যিসকল ভিউৱাৰ্ছে পোনপ্ৰথমবাৰৰ বাবে চাইছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি ৰাখিব। তেন্তে আহকচোন ব্ৰেডৰ ৰেচিপিটো বনোৱা আৰম্ভ কৰোঁ। ইয়াৰ বাবে ব্ৰাউন ব্ৰেড ল'ব লাগিব আৰু ব্ৰেড কেইখন খুব সাৱধানে বেলি ল'ব। যিমান পাৰে পাতলকৈ বেলি ল'ব লাগিব। আপোনালোকে যদি এনেকৈ ব্ৰেডৰ এই ৰেচিপিটো বনোৱা নাই নিশ্চয় এবাৰ বনাই খাই চাব। আটাইকেইখন ব্ৰেড বেলি লোৱা হৈছে। আনফালে কলকেইটা সিজাই বাকলিখিনি আঁতৰাই ল'ব। এতিয়া তাত সোৱাদ অনুসৰি নিমখ দিব, হালধি গুড়ি দিব, জিৰা গুড়ি আধা চামুচ দিব, ধনিয়া গুড়ি আধা চামুচ দিব, কাশ্মীৰী ৰেড চিলি পাউডাৰ আধা চামুচ দিব, আৰু এচামুচ গৰম মছলা দি দিব। আৰু তাৰপিছত চামুচৰ সহায়ত ভালকৈ কলখিনি পিটিকি ল'ব আৰু মছলাৰ সৈতে মিলাই ল'ব। আপোনালোকে ইচ্ছা কৰিলে কল যদি আগতেই সিজাই ৰাখে ঠাণ্ডা হৈ থাকে তেতিয়াহ'লে হাতেৰেও পিটিকি ল'ব পাৰিব। কলৰ মিশ্ৰণটো ৰেডি হৈ গৈছে। এতিয়া বনাই লোৱা কলৰ মিশ্ৰণ অলপমান ব্ৰেডৰ সমাজত দি দিব। আৰু অলপ চাৰিওফালে ব্ৰেডখন পানীৰে জিকাই ল'ব লাগিব। এতিয়া খুব সাৱধানে বন্ধ কৰি দিব। লাগিলে আৰু অলপ পানী দি দিব আৰু খুব সাৱধানে বন্ধ কৰি ল'ব। ঠিক তেনেকৈ বাকী কেইখনো আপোনালোকে ৰেডি কৰি ল'ব। আটাইখিনি ৰেডি কৰি লোৱা হৈছে। এতিয়া পেন এখন গৰম হ'বলৈ দি তাত ৰিফাইন তেল দি দিব আৰু তেলখিনি যেতিয়া ভালকৈ গৰম হ'ব তেতিয়া বনাই লোৱা ব্ৰেডখিনি দি দিব লাগিব। এতিয়া ইলুটি শিলুটি কৰি ব্ৰেডকেইটা অলপ সোণোৱালী ৰং হোৱালৈকে ভাজি ল'ব লাগিব। বেছি তেলৰো প্ৰয়োজন নহয়, কম তেলতেই বনাব পাৰি। লাগিলে আৰু অলপমান ৰিফাইন তেল কাষেৰে দি দিব।
মোৰ এই ব্ৰেডৰ ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিব। এয়া ৰেডি হৈ গ'ল। পুনৰ উপস্থিত হ'ম আন এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ, ধন্যবাদ।